হেল্ল' বন্ধুসকল, আজি আপোনালোকক মই মাইক্ৰ'ছফ্ট ৱৰ্ডত কেনেকৈ অসমীয়াত টাইপিং কৰিব পাৰি, কেনেকৈ অসমীয়াত আমি যিকোনো এখন লেটাৰ বা যিকোনো এটা ডকুমেণ্ট আমি লিখিব পাৰোঁ, তাৰ কাৰণে মই কেনেকৈ মাইক্ৰ'ছফ্ট ৱৰ্ডত আমি অসমীয়াত টাইপিং কৰিম তাৰ কিছু কথা মই দেখুৱাবলৈ লৈছোঁ। এতিয়া আমি প্ৰথমতে মই ইয়াত আনি লৈছিলোঁ, এইটো মিনিমাইজ কৰি থোৱা আছিল, সেইটো মই কাটি লৈছোঁ। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ। প্ৰথমে আমি যাম ইয়াত চাৰ্চ বাৰত আমি চাৰ্চ কৰিম। প্ৰথমতে আমি ইয়াত চাৰ্চ কৰিম। ইয়াত আমি চাৰ্চ কৰিম OSK অন স্ক্ৰীন কিবৰ্ড। আমি অন স্ক্ৰীন কিবৰ্ডত ক্লিক কৰিম। অন স্ক্ৰীন কিবৰ্ডত ক্লিক কৰাৰ লগে লগে আমাৰ এখন পেজ খোল খাব। এইখন হৈছে এইখন। ইয়াত আমি যাম SCRLK, ইয়াত আমি ক্লিক কৰি দিম। ক্লিক কৰি আমি মিনিমাইজ কৰি দিম। মিনিমাইজ কৰাৰ পাছত আমি যাম আকৃতি। এইটো আকৃতি আপোনালোকে দেখিছে, এইটো নিশ্চয় এইটো আকৃতি, যিটো আমাৰ অসমীয়া যিটো এটা এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটোত আমি ক্লিক কৰিম। ইয়াত ক্লিক কৰিলোঁ। ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ ইয়াত ফাইল, স্ক্ৰিপ্ট আৰু লেআউট। আমি এই লেআউটত আমি ক্লিক কৰাৰ লগে লগে আমাৰ আহিব আকৃতি ইংলিছ ফনিক। ইয়াত আমি ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত F, যিটো আমাৰ যুক্তাক্ষৰ লিখাৰ ক্ষেত্ৰত সহায় কৰিব, ইয়াত Fহে আমি যিকোনো আখৰ আমি যোগ কৰিম। এতিয়া আমি ইয়াক মিনিমাইজ কৰি দিলোঁ। আমি কেইটা মিনিমাইজ কৰিলোঁ? আমি অন স্ক্ৰীন কিবৰ্ড আমি মিনিমাইজ কৰিছোঁ। তাৰপিছত আমি আকৃতিখন কৰিছোঁ। এই দুটা আমি ইয়াত থৈ ল'ম। আমি থৈ লোৱাৰ পাছত আমি এতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ড, এইটো মাইক্ৰ'ছফ্ট ৱৰ্ড দেখিছে, এতিয়া মাইক্ৰ'ছফ্ট ৱৰ্ডত আমি ক্লিক কৰিলোঁ। মাইক্ৰ'ছফ্ট ৱৰ্ডটো খোল খাইছে। আমি এখন বহল কৰি লৈছোঁ অলপ। এইটো খোল খাই গ'ল মাইক্ৰ'ছফ্ট ৱৰ্ডটো। আমি মাইক্ৰ'ছফ্ট ৱৰ্ডত ইয়াত যিটোৱে লেংগুৱেজৰ, ইয়াত কলিবাৰী বডি বুলি আছে, ইয়াত আমি আছামিজ কৰি ল'ব লাগিব। ইয়াত আমি এইটো পইণ্টত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে এইটো আমাৰ এইটোত আমি যাব লাগিব। ইয়াত ক্লিক কৰিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আহিব আকৃতি আছামিজ অৰবিন্দ। মনত ৰাখিব, আকৃতি আছামিজ অৰবিন্দ থাকিব লাগিব ইয়াত, তেতিয়াহে আমি ইয়াত অসমীয়াত টাইপিং কৰিব পাৰিম। ইয়াত আকৃতি আছামিজ অৰবিন্দ মই ইয়াত টাইপিং কৰি দেখাই দিছোঁ। ইয়াত লেংগুৱেজকেইটা আমি ডাঙৰ কৰি মই দিছোঁ, 24 কৰি লৈছোঁ। আৰু আমি এইবিলাক ধেৰ কাম কৰিব পাৰোঁ। ইয়াত কালাৰ চালাৰ দিব পাৰোঁ। আৰু যি নহওক, মই প্ৰথমতে টাইপিং কৰি দেখাই দিছোঁ আপোনালোকক। এতিয়া আমাৰ ইংলিছ, আমি যেনেকৈ আমাৰ AMAR আমি তেনেকৈয়ে আমি তোমাৰ TUMAR তোমাৰ, ঠিক তেনেধৰণে আমি ইয়াত টাইপিং কৰিব লাগিব। যেনে ধৰি ললোঁ গোলাঘাটটো লিখিম। এইটো জিত গ থাকিব, গ ইউত উ থাকিব, গ তাত অ'ত উকা থাকিব। এতিয়া আপোনালোকে চালে গম পাব আকৃতি আছামিজখনত ইয়াত গোটেই ফনিকটো আছে। পাছত মই অলপ দেখাই দিছোঁ আৰু মিনিমাইজ কৰিলোঁ অন স্ক্ৰীন কিবৰ্ডখন। ইয়াত আপোনালোকে গোটেই স্ক্ৰিপ্টটো ইয়াত দিয়া আছে। ইয়াত কেনেধৰণে ক'ত কি আছে, কিউত কি আছে, ডাব্লিউত কি আছে, ERত কি আছে, F যোগ কৰে, D দ ধ, এছত তালব্য সমন্বয়, এইবিলাক ইয়াত এইখিনি গোটেই চাই ল'ব পাৰিব। এইটো স্ক্ৰীনশ্বট মাৰি ইয়াত লিখি লৈ ইয়াৰ পৰা দুবাৰমান প্ৰেক্টিচ কৰাৰ লগে লগে এইখিনি হাতলৈ আহি যাব পৰা। এতিয়া আমি আকৌ কেনে কৰিছিলোঁ, মাইক্ৰ'ছফ্ট ৱৰ্ডত কৰিছিলোঁ। গোলাঘাট, এলত ল থাকিব, এল, গোলা, জিত ঘ থাকিব, গোলা, এইটো চিফ্টটো ধৰি ল'ব লাগিব, জিত ঘা, ঘা,
মূৰ্ধন্য ত আছে আৰু ত গোলাঘাট ঠিক আছে এইটো গোলাঘাট এটাকে ধৰণে কৰিব পাৰিব তাৰপিছত যুক্তাক্ষৰ যেনিবা ন যোগ দ ন এনত মাৰিলে ন হ'ল এফটো যোগ কৰি দ মাৰিলে নদান্দ হৈ গ'ল যেনিবা আনন্দ আ ন ন যোগ ন ন যোগ দ আনন্দ তেনেধৰণে আমি কৰিব পাৰোঁ আৰু কিছুমান ধৰক পঞ্চম প নিয়টো কৰিছিলে আমি এনেকৈ ইয়াত চাই ল'ব পাৰোঁ নিয়টো আছিলে নিশ্চয় ৰ'ব দেই ইয়াত চাই ল'ব লাগিব পাহৰি গৈছোঁ ইয়টো আছিলে এইটো মাইনাছ পইণ্টত এনেকৈ চাই ল'ব পাৰিব বস্তুটো কেনেধৰণে আছে প পঞ্চম প নিয় যোগ চ ম পঞ্চম এনেকৈ অসমীয়াখন ধুনীয়াকৈ আপোনালোকে লিখিব পাৰিব এইটো কোনো এটাত অসুবিধা নহয় গতিকে এইখিনি ধুনীয়াকৈ আৰু এই ফন্টেবিলাক ইয়াত এনেকৈ চিলেক্ট কৰি মাউচটোৱে ক্লিক কৰি এনেকৈ চিলেক্ট কৰি আপোনালোকে কালাৰ দিব পাৰিব যি কালাৰ দিয়ে ৰেড দিয়ে এইফালে আপোনালোকে যি কালাৰ দিয়ে সেইটো কালাৰ দিব পাৰে আৰু ৰেডকৈ দিছোঁ ৰেড দিলে এইটোক আমি মাজলৈ আনিব লাগে এনেকৈ চিলেক্ট কৰি আমি এইটো লৈ আনিলোঁ মাজলৈ আহি গ'ল আকৌ যদি আমি এইফালে চাইডলৈ নিব লাগে তেতিয়া আমি এইটো দি দিলোঁ এইফালে আনিব লাগিলে এইটো দিলোঁ মাজত এইটো আমি এইখিনি আমি বোলে বল কৰোঁ বল কৰিলে এই বিটোত মাৰিলে বল হৈ গ'ল দেখিছেনে বল হৈ গ'ল আকৌ এইটো এনেকৈ ধৰি যদি আমি ইটালিক কৰোঁ এনেকৈ দিলে এইখিনি ইটালিক বেকা হৈ গ'ল ঠিক তেনেকৈ আমি আৰু আখৰখিনি ডাঙৰ সৰু এনেকৈ চিলেক্ট কৰি ইয়াত আমি ডাঙৰ সৰু কৰিব পাৰোঁ এইটো সৰু ডাঙৰ কৰিছোঁ দেখিছেনে এইটো সৰু ডাঙৰ কৰিছোঁ এনেকৈ কৰিব পাৰি এনেকৈ যদি আমি এইটোহে ডাঙৰ কৰোঁ বোলে এনেকৈ এইটো চিলেক্ট কৰি ইয়াত গৈ আমি ইয়াত কৰিব পাৰোঁ এনেধৰণে কৰিব পাৰোঁ আৰু বহুতো তেনেকুৱা ধৰণৰ আছে আমি বেকগ্ৰাউণ্ডত চেঞ্জ কৰিব পাৰোঁ তাৰপিছত ইয়াৰ এতিয়া ধৰি ল'লোঁ কাটি লৈছোঁ এইটো আপোনালোকে এইটো কৰিব এতিয়া আমি ইয়াত বহুতো আমি ইয়াত যদি আমি ইনচাৰ্ট আনো এইবিলাক পিকচাৰ আমি আনিব পাৰোঁ ইয়াত পিকচাৰত গৈ আমি পিকচাৰ আনিব পাৰোঁ এইটো ফাইল মেনেজাৰ গ'লোঁ ইয়াত ধৰি ললোঁ কিবা এটা আছে এইটোকে ধৰি ল'লোঁ এখন আহি গ'ল এখন আমি ক্ৰপ কৰিব পাৰোঁ সৰু ডাঙৰ কৰিব পাৰোঁ ইয়াত তাৰপিছত আমি ইয়াত আমি কিছুমান লিখিব পাৰোঁ লেটাৰ আমি ইয়াত লিখিব পাৰোঁ এইটো বাৰু মই এবাৰ দিছোঁ আমি আটাইতকৈ ইয়াত টেবুল বনাবলৈ হ'লে আমি ইয়াত টেবুলত আমি যদি এঘৰ লওঁ এঘৰ থাকিল দুঘৰ ল'লে দুঘৰ তিনিঘৰ এইপিনে তিনিঘৰ ল'লোঁ এইপিনে তিনিঘৰ ল'লোঁ ছঘৰ আমি এতিয়া এইবিলাক ধৰক এনেকৈ আমি ডাঙৰ সৰু কৰি ল'ব পাৰোঁ এতিয়া এই ঘৰটো আমি এনেকৈ ইমানটো কৰি লৈছোঁ এই ঘৰটো বোলে ডাঙৰ কৰোঁ এইটো আমি ইমানলৈ আনি ল'ব পাৰোঁ এই ঘৰটো নাইকিয়া কৰোঁ এই ঘৰটো আমি এনেকৈ কৰি চিলেক্ট কৰি আমি ইয়াত মাৰ্জ কৰি দিলোঁ এইটো মাৰ্জ হৈ গ'ল এনেধৰণে টেবুলবিলাকৰ কাম আমি কৰিব পাৰোঁ এইবিলাক তেনেধৰণে
বহুত এইটোতে মাছ কৰিবলৈ হ'লে আমি কি কৰিলোঁ, এনেকৈ চিলেক্ট কৰি মাৰ্জ কৰি দিলোঁ, এইটো মাৰ্জ হ'ল। এনেধৰণে ইয়াত কিছুমান আমি লেটাৰ ৰাইটিং, এতিয়া ইয়াত আমি 1 নম্বৰ আমি যিকোনো দিব পাৰোঁ SL। আচলতে আমি আকৌ ইয়াৰ ফনেক্টটো বদলাই ল'ব লাগিব। এইটো অসমীয়াত লিখিবলৈ হ'লে ইয়াত যাব লাগিব, ইয়াত গৈ ইয়াত দি দিয়া হ'লে ইয়াত আহি যাব নং 1 বা ক্ৰমিক নং ক যোগ ৰ ক্ৰ আমি ক ক্ৰমিক নং এক্সত অনুচং থাকে, এইটো চাই ল'ব আপোনালোকে। ক্ৰমিক নং ইয়াত আপোনালোকে 1 2 দি যাব পাৰে, 1 2 3 4 এনেকৈ ধৰণে চিৰিয়েল নম্বৰ দিব পাৰে। ইয়াত যি লিখে আপোনালোকে, মই লিখিছোঁ যেনিবা ইয়াত আপোনালোকে ধৰ যিকোনো তথ্য দিব পাৰে, ডাটা বা শিক্ষাগত অৰ্হতা ধৰি ল'লোঁ, তেনেকুৱা ধৰণৰ যিকোনো ইয়াত বস্তু দিব পাৰে। এনেধৰণে ইয়াত টেবুলখন কাটিবও পাৰে। ইয়াত বহুত অপশ্যন আছে, যিহেতু আমি ইয়াত আৰু বাকী আমি এই বৰ্ডাৰটো আমি ইয়ালৈকে আনিব পাৰোঁ। ইয়াত আপোনালোকে চাব পাৰে আচলতে ইয়াতহে আছে নেকি, সেইটো বিষয়ে মই অলপ পাছত বুজাম বাৰু। এতিয়া আপোনালোকে গম পালে যে আমি কেনেকৈ আছামিজটো টাইপিং কৰিব লাগে মাইক্ৰ'ছফ্ট ৱৰ্ডত, সেইখিনি গম পালে এনেকৈ আহিব। গতিকে এই দুটা ইয়াত এইটো অন স্ক্ৰীন কিবৰ্ড আৰু আকৃতি এইকেইটা মিনিমাইজ কৰি ল'ব লাগিব। কিন্তু আকৃতিখন কৰোঁতে লেআউটত গৈ ইয়াত আছামিজ আকৃতিত ক্লিক থাকিব লাগিব, এইটো ৰাইট থাকিব লাগিব, এইটো লেআউটত এইটো মিনিমাইজ কৰিব লাগিব। আকৌ এইখন যিখন আমাৰ অন স্ক্ৰীন কিবৰ্ড, ইয়াত আমাৰ SCRLK ইয়াত আমাৰ ক্লিক কৰি ল'ব লাগিব, তাৰপিছত মিনিমাইজ। তেতিয়া আমি মাইক্ৰ'ছফ্ট ৱৰ্ডত ধুনীয়াকৈ অসমীয়াত আমি ধুনীয়াকৈ যি লাগে গোটেইখিনি আমি কৰিব পাৰোঁ। এই জৰিয়তে আমি কামবোৰ কৰিব পাৰোঁ। বাকী আজিলৈ ইমানেই, পাছত আকৌ আপোনালোকক বেলেগৰ বিষয়ে আমি